গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৰাতিপুৱাই দেখিছেনে ইমান গধুৰ চিলিণ্ডাৰটো আনিব লগা হৈছে। চিলিণ্ডাৰটো ল'লোগৈ, চিলিণ্ডাৰ আহিছিলে আমাৰ ঘৰৰ ফালে, ৰখাই থ'লোঁ। তাৰপিছতে খুৰীহঁতৰ পৰা বেঙেনা আৰু কচুটো আনিলোগৈ। আজি বোলো বেঙেনা আৰু কচুটো খাম, কালি আকৌ পকাত শুবলগীয়া হ'ল ৰাতি। দেখিছিলে অৱস্থা নাইকিয়া গ'লে বিচনাখন, সেইখন পাৰিবলৈ গৈ দেখিছোঁ ইহঁতে গোটেইখন খেলি মেলি কৰি থৈছে। তাৰপাছতে একাপ চাহ খালোঁ, তাৰপিছতে ওলাই গ'লোঁ দোকানলৈ। মাংস আনিব গৈছিলোঁ, মাংস নাপালোঁ। তাৰপিছতে চিখৰ টিখৰ কিবাকিবি ল'লোঁ, এয়া আহিলোঁ। তাৰপিছতে দেখিছেনে এয়া মোৰ কাপোৰ উলিয়াইছোঁ, আকৌ ভাওনা কৰিব লাগিব নহয়, আজি ভাওনা আছে। এয়া কাপোৰ কানি উলিয়াই মেলি এইটো আজি আকৌ জুৱেলাৰী ছেট পিন্ধিম, এইটো সামৰি ল'লোঁ। তাৰপিছতে মোৰ মেকআপৰ বস্তুখিনিও সামৰি ল'লোঁ, কাৰণ আকৌ মেকআপটো কৰিবই লাগিব। কি লওঁ কি নলওঁকৈ সেইখিনি উলিয়াই ল'লোঁ। তাৰপিছতে মোৰ যিটো চুলি আছিলে ভাওনাত পিন্ধা, সেইটো আকৌ ভিডিঅ' বনাওঁতে পিন্ধোতে পিন্ধোতে বেয়া হৈ গ'ল, সেইটো চিজিল কৰি ল'লোঁ। তাৰপিছতে এতিয়া ভাওনালৈ ওলাই যাওঁ আৰু দেই, আজিলৈ বাই।